লাল ঝান্ডি কিটা কেনে বহি আছে নমস্কার ইয়ার আগৰ ভিডিওত আপোনালোকে দেখিছিলে আমি এটা পেণ্ডেলৰ কাম কৰি আছিলোঁ আৰু ইয়াৰ 6 তাৰিখে আমি পেণ্ডেলটো তেওঁলোকক গতাই দিলোঁ ডেকৰেশ্যনৰ অবিহনে আৰু ইয়াৰ আমাৰ যুৱক যুৱতীসকলক লৈ 6 তাৰিখে পুৱা মানে এটা অনুষ্ঠানৰ বাবে আহিছোঁ আৰু ইয়াৰ বাচন বৰ্তনসমূহো নমাই লৈছোঁ 7 তাৰিখৰ অনুষ্ঠানৰ বাবে আৰু ইয়াৰ অনুষ্ঠানত ইয়াৰ যুৱতীসকলে তেওঁলোকে কাম কৰি গৈছে আচলতে অনুষ্ঠানটো আছে পিছদিনা 7 তাৰিখে কিন্তু আগতীয়াকৈ এটা অনুষ্ঠানৰ আয়োজন কৰা হৈছে ইয়াৰ বাচন বৰ্তনসমূহো আনিলোঁ আৰু ইয়াৰ কোপাতসমূহ তেওঁলোকে চফা কৰি আছে আৰু ইয়াৰ মাছসমূহ আনিছে সতেজ পুখুৰীৰ মাছ আৰু ইয়াৰ চব্জিসমূহ ৰাখি থৈছে গুদামত মানে এইটো অনুষ্ঠান আছিল আছে মায়েবেলাত 7 তাৰিখে আৰু ইয়াৰ 6 তাৰিখৰ দিনা ইয়াৰ অনুষ্ঠান কৰি আছে আৰু ইয়াৰ ৰান্ধনি আহি পাই গ'ল 7 তাৰিখৰ বাবে ইয়াৰ ডিব্ৰুগড়ৰ পৰা আহিছে ৰান্ধনীসকল আৰু ইয়াৰ দুটা অনুষ্ঠান আছে মানে সেই মায়েবেলা আৰু মথুৰাপুৰত লগালগিকৈ আৰু একেলগতে আহিছে তেওঁলোকে ৰান্ধনীসকল ডিব্ৰুগড়ৰ পৰাই আৰু এইখিনিক লৈ মই এয়া আনটো অনুষ্ঠানলৈ যিটো মথুৰাপুৰৰ অনুষ্ঠান সেইটোলৈ তেওঁলোকক থবলৈ বুলি আহিছোঁ আচলতে 7 অক্টোবৰ তাৰিখে আমাৰ অনুষ্ঠান আছে 4টা এটা দুটা আছে মায়েবেলা আৰু মথুৰাপুৰ আৰু এটা আছিল ডিমৌত আৰু এটা আছিল ধিতাই পুখুৰীত আৰু ইয়াৰ 7 তাৰিখৰ ৰাতিপুৱা আমি 6 বজাতে এয়া ওলাই আহিছোঁ মই মানে ওলাই আহিছোঁ আৰু লগৰ দুজনমানক লৈ আচলতে যিটো পেণ্ডেল সেই পেণ্ডেলৰ 7 তাৰিখে দৰাই ছোৱালী আনিব যাব সেয়েহে আমি কাৰ্পেটসমূহ পাৰি দিছোঁ এই অনুষ্ঠানটো আছে আচলতে 9 তাৰিখে কিন্তু আমি 7 তাৰিখে তেওঁলোকক এয়া কাৰ্পেট আৰু চকী কভাৰসমূহ লগাই দিছোঁ যিহেতু ছোৱালী আনিবলৈ যাব এই অনুষ্ঠানটো আপোনালোকে ভালকৈ চাবলৈ পাব পিছত আগতে 7 তাৰিখে অনুষ্ঠানকেইটা দেখুৱাই লওঁ থুলমূলকৈ আপোনালোকক অকণমান পেণ্ডেলটোৰ ভিডিঅ' কৰি দিছোঁ কেনেকুৱা দেখাইছে চাওক অৱশেষত কাম সামৰিলোঁ এতিয়া যাব লাগিব ছোৱালীসকলক আনিবলৈ আৰু ছোৱালীসকলক নিব লাগিব আচলতে লাল ঝান্ডি কিটা কেনে বহি আছে আৰু ইয়াৰ কেইগৰাকীমান যুৱতীক লৈ মই আগতীয়াকৈ আহি দিলোঁ যিহেতু জোৰোণ আহি পাবহিয়ে সেইবাবে আমি কেইগৰাকীমান যুৱতী লৈ আহিছোঁ আৰু বাকীসকল নিজৰ নিজৰ গাড়ীত সকলো যুৱতী আহিব অলপ সময়ৰ পাছতে আৰু ইয়াৰ আমাৰ চাফাই কৰ্মীকেইজন মানে আমাৰ ককাইকেইটা এয়া তেওঁলোকে আমাৰ বুফে ছেটসমূহ এয়া চাফা কৰি লৈছে যিহেতু ক্ষন্তেক সময়ৰ পাছতে অনুষ্ঠান আৰম্ভ হ'ব 8:30 বজাত আৰু ইয়াৰ ৰান্ধনিয়ে পূৰ্ণ প্ৰস্তুতি কৰিছে পূৰ্ণ গতিৰে আচলতে তীব্ৰ গতিৰে পূৰ্ণ প্ৰস্তুতি ভুল হৈছিলে কোৱাত আৰু ইয়াৰ সকলো ৰান্ধনি যুৱকসকলে নিজৰ নিজৰ প্ৰাৰম্ভিক কামসমূহ কৰি লৈছে ক্ষন্তেক সময়ৰ পাছতে ব্ৰেকফাষ্ট আৰম্ভ হ'ব সেয়েহে বুট দালি বনাই লৈছে আৰু আনফালে পুৰি দিয়া হ'ব পুৱাৰ আৰু ইয়াৰ সকলোবিলাক তেওঁলোকে প্ৰাৰম্ভিক কাম কৰি লৈছে খানাৰ বাবে আৰু ইয়াৰ এটা সুন্দৰ যুৱকে ধুনীয়া যুৱকে আচলতে পুৰি বনাইছে সি লাজ কৰিছে খুব ধুনীয়া গান গাই ডিব্ৰুগড়ৰ হয় আৰু যথেষ্ট ধুনীয়া খাদ্য বনায় আৰু ইয়াৰ পিঁয়াজ কাটিং কৰা হৈছে আৰু মেইন খানাৰ বাবে এয়া প্ৰস্তুতি চলোৱা হৈছে ইয়াৰ আচলতে ব্ৰেকফাষ্টৰ বাবে প্ৰথম প্ৰথম ব্ৰেকফাষ্ট আৰম্ভ হ'ব যিহেতু জোৰোণ আহি পাব 7:30 বজাত আৰু বাকী মেইন ৰিচেপশ্যন আৰম্ভ হ'ব প্ৰায় 1:00 বজাত কিন্তু যুৱকসকলে এয়া সকলোবিলাক তেওঁলোকে সাজু কৰি লৈছে পূৰ্ণ গতিৰে আৰু ময়ো অলপ সহায় কৰি দিছোঁ তেওঁলোকক আৰু আমি কাম কৰি হয় মানে এয়া যুৱতীসকল আনসকল যুৱতীও আহি পালেহি আজি প্ৰায় 24 যুৱক যুৱতী এই অনুষ্ঠানটোৰ লগত জড়িত হ'ব আপোনালোকক দেখুৱাই থাকিম পিছত কোন কোন আহিছে এয়া আহোম হাজাৰে আৰু নৰ্মেল মেখেলা চাদৰ পিন্ধি আহিছে দুভাগে আহিছে যিহেতু ভেজ আৰু নন ভেজ দুয়োবিধ খানা আয়োজন কৰা হৈছে বিভিন্ন মডাৰ্ণ আল্ট্ৰা মডাৰ্ণ আৰু থলুৱা পৰম্পৰাগত খাদ্যৰে এই অতিথিক আদৰা হ'ব আৰু এয়া যুৱক যুৱতীসকলে চিৰা জলপানৰ ব্যৱস্থা কৰিছে জোৰোণত অহা
আমাৰ অতিথিসকলৰ বাবে পুৰি বুট দালি আৰু চিৰা জলপান হ'ব। আৰু ইয়াৰ যুৱতীসকলে নিজৰ কামসমূহ কৰি গৈছে, নিজৰ প্ৰাৰম্ভিক যিসমূহ কাম তেওঁলোকে কৰি গৈছে। আৰু ইয়াৰ জোৰোণৰ মানুহো আহি পাইছেহি চাগে দুই এজন। আৰু ইয়াৰ যুৱক যুৱতীসকলে, ইয়াৰ চাহ যুৱতীসকলে ইয়াৰ চাহৰ যোগান ধৰিছে আৰু ইয়াৰ জলপানৰ বাবে সাজু কৰিছে কাউণ্টাৰসমূহ। আজি আপোনালোকে যথেষ্ট নতুন নতুন মুখ দেখিবলৈ পাব। আচলতে নতুনকৈ ভালেমান যুৱতী এই অনুষ্ঠানটোত আহিছে, যিহেতু পুৰণা বহুত যুৱক যুৱতীয়ে হঠাতে ওলাই দিলে অনুষ্ঠানটোৰ পৰা মানে শেষ সময়ত। সেয়েহে আমি নতুন যুৱক যুৱতী ল'বলগীয়া হ'ল। আৰু ইয়াৰ যুৱতীসকলে কাম কৰি গৈছে, নতুনসকলেও যথেষ্ট সুন্দৰভাৱে কাম কৰি গৈছে, পুৰণাসকলে শিকাই দিছে তেওঁলোকক। আৰু এয়া জোৰোণত অহা অতিথিসকলে এয়া জলপান আৰু পুৰি গ্ৰহণ কৰিছে। অসমীয়া পাকঘৰৰ আজি খাদ্য ৰন্ধন আৰু পৰিৱেশন অনুষ্ঠান আছে চাৰিটা। এটা আছে ধিতাইপুখুৰীত, দুই নম্বৰটো আছে ডিমৌত, তিনি নম্বৰটো আছে মথুৰাপুৰত, আৰু চাৰি নম্বৰটো বৰ্তমান চলি আছে মাইবেলাত। আৰু মাইবেলাত মই উপস্থিত হৈছোঁহি বৰ্তমান। আৰু এতিয়া খাদ্য ৰন্ধন চলি আছে, আমাৰ বিভিন্ন ধৰণৰ আটকধুনীয়া খাদ্য ৰন্ধন আছে, লগতে যুৱতীসকলো ইয়াত আহিছে। আৰু ইয়াত কি কি খাদ্য আছে দেখুৱাম। ইয়াত প্ৰথম প্ৰথম ৰাতিপুৱা জলপানৰ ব্যৱস্থা কৰা হৈছে, ব্ৰেকফাষ্টৰ ব্যৱস্থা কৰা হৈছে। ইয়াত জলপানত কি আছে এয়া প্ৰথমগৰাকী যুৱতীয়ে নমস্কাৰ জনাইছে। আৰু এয়া কি দিছে বুলি ভাবিছে, কওকচোন কি দিছে, কৈয়ে দিছোঁ ৰ'ব, এয়া হৈছে সান্দহ। আৰু এয়া দ্বিতীয়গৰাকী যুৱতীয়ে, মানে এইগৰাকী সান্দহ নহয় আকৌ, মানে সান্দহ আছিলে এইখিনি, এই অলপ খেলিমেলি হৈ গৈছে। এইগৰাকী যুৱতী নমস্কাৰ দিছে আৰু এইগৰাকীয়ে দি আছে এয়া কোমল চাউল। এয়া আনগৰাকী যুৱতী, তাই দি আছে এয়া হুৰুম। আৰু চাৰি নম্বৰ গৰাকী যুৱতী, এয়া তাই নমস্কাৰ দি এয়া দি আছে তাই দৈ। আচলতে মই নামবিলাক পাহৰিছোঁ, নতুন নতুন নাম হয় কৈ গৈছিলে, পাহৰিয়ে থাকিলোঁ, নতুনকৈ আহিছে প্ৰথমবাৰৰ বাবে। আৰু এয়া নিতুমণি বোধহয়, তাই দি আছে এয়া ফুলা ফুলা লুচি। আৰু এয়া দ্বিতীয়গৰাকী যুৱতী, আচলতে তাইহে ফুলা লুচি দিব লাগিছিলে, তাই দি আছে এয়া বুট দাইল। আৰু এয়া হৈছে নতুন এগৰাকী যুৱতী, তাই দি আছে এয়া গোভী পকোৰা। আৰু এয়া আন এগৰাকী যুৱতী, তাই দি আছে এয়া মুড়ি। আৰু এয়া আমাৰ আনসকল যুৱতীয়ে কফিৰ বাবে সাজু হৈছে। আৰু এইবাৰ আমি আমাৰ লগাই দিয়া হ'ল এয়া নিয়ন লাইটৰ যিখন অসমীয়া পাকঘৰৰ বেনাৰখন, সেইখন লগাই দিছে যুৱকসকলে। আৰু এয়া আৰিফে লাইন মাৰি আছে যুৱতীসকলৰ লগত। কেইবাদিনো ব্যস্ততাৰ বাবে দাড়ি চুলি কাটিব পৰা নাছিলোঁ, সেয়েহে সময় পাই এয়া দাড়িকেইডাল কাটিব লৈছোঁ, যিহেতু আজি অনুষ্ঠান চাৰিটাত ঘূৰিব লাগিব। আৰু আহিয়ে দেখিলোঁ এয়া আমাৰ কফিঅলাই এবাৰ লাইন মাৰি আছে যুৱতীসকলৰ লগত, আৰু যুৱতীসকলে এয়া ফুচকা ভৰাই আছে মুখত। মই ইয়াৰ মাজত বহি থাকিলে হয় নেকি, মাজত বহি থাকিলে মেইন খাদ্যৰ বাবে, এয়া মেইন খানাটোৰ বাবে এয়া খাদ্য প্ৰস্তুত কৰিছে টোপোলা ভাত। এয়া ছাগলী মাংস বনাব লৈছে আৰু এয়া বাকী আইটেমসমূহ এয়া সাজু কৰিছে। এয়া সুস্বাদু ছাগলী মাংস ৰান্ধি আছে আৰু এয়া যুৱকসকলে এয়া বস্তুসমূহ কাউণ্টাৰলৈ নি আছে, যি যি বস্তু হৈছে। আৰু এয়া পুৰি বনাই আছে। আজিৰ অনুষ্ঠানটো প্ৰায় 1200-1500 মানুহ হ'ব, সেয়েহে পূৰ্ণ প্ৰস্তুতিৰে এয়া কাৰ্য আৰম্ভ কৰিছে তেওঁলোকে, সুস্বাদু খাদ্য আৰম্ভ কৰিছে। প্ৰায় একমান বজাত খাদ্য দিয়া হ'ব, সেয়েহে সকলোৱে পূৰ্ণ গতিৰে কাম কৰিছে। এয়া গৰম গৰম ধোঁৱা বলি থকা টোপোলা ভাত। আৰু এয়া যুৱতীসকল জুম হৈ কি কৰিছে চাবলৈ গ'লোঁ, আচলতে এয়া যুৱতীসকলৰ লগত ফটো তুলিছে অতিথিয়ে, আৰু তাতে চান্স পাই ময়ো ভিডিঅ' কৰি ল'লোঁ তেওঁলোকক। আৰু এয়া মেইন ৰিচেপশ্যনৰ কামো আৰম্ভ হৈ গ'ল। এয়া অতিথিসকলে তেওঁলোকে খাদ্য গ্ৰহণ কৰিছে আৰু সুন্দৰ সুন্দৰ খাদ্য সুন্দৰ সুন্দৰ যুৱতীয়ে এয়া পৰিৱেশন কৰিছে। আৰু এয়া অতিথিসকলে তেওঁলোকে যথেষ্ট আগ্ৰহেৰে খাদ্যসমূহ খাইছে। ইয়াত আজি ট্ৰেডিশ্যনেল খাদ্যৰ পৰা মডাৰ্ণ খাদ্যলৈকে সকলো খাদ্যৰ যোগান ধৰিছে গৃহস্থই।
আৰু এয়া অতিথিসকলে খাদ্য খাই আছে, আজি কি কি খাদ্য আছে দেখুৱাম, তাৰ আগতে এয়া দেখুৱাই লৈছোঁ যুৱতীসকলক অলপমান কাম কৰি থকা। এয়া তেওঁলোকে দুটা গোটত ভাগ হৈ কৰি আছে, আচলতে ইয়াত নন ভেজ কাউণ্টাৰটো এতিয়া বৰ্তমানলৈকে দেখুৱাই আছোঁ, মই ভেজ কাউণ্টাৰটো দেখুৱাম, ভেজ কাউণ্টাৰত বেলেগ বেলেগ খাদ্য আছে। এয়া যুৱতীসকলে চাহৰ যোগান ধৰিছে, আৰু নন ভেজ কাউণ্টাৰত কি কি খাদ্য আছে দেখুৱাওঁ। এয়া নিমখ, এয়া বেঙেনা পিটিকা, আৰু এয়া আছে আমৰ আচাৰ, গৃহস্থই নিজে বনোৱা, এয়া পাপৰ বাদাম, এয়া নেমু জলকীয়া, আৰু এয়া চালাডসমূহ সজাই ৰখা হৈছে, ইয়াত পিঁয়াজ, আৰু এয়া হৈছে টোপোলা ভাত, খামটি লাহি চাউলৰ, আৰু এয়া প্ৰথমগৰাকী যুৱতী, তাই নমস্কাৰ জনাই ইয়াত দি আছে পুৰি, আৰু এয়া দ্বিতীয়গৰাকী যুৱতী, তাই দি আছে এয়া ভেজ পোলাও, আৰু ইয়াত 3 নম্বৰগৰাকী যুৱতী, তাই নমস্কাৰ দিছে, আপোনালোকে নমস্কাৰ গ্ৰহণ কৰিব, এয়া দি আছে ভাত, আৰু ইয়াৰ চতুৰ্থগৰাকী যুৱতী, তাই দি আছে এয়া বুট দাইল, ডাঠ কৰিব নোৱাৰা, আৰু এয়া আমাৰ শিখা, শিখাই দি নমস্কাৰ দি ইয়াত দি আছে এয়া দালি, ঘৰুৱা ষ্টাইলত বনোৱা, আৰু এয়া হৈছে কৃষ্টিনা, কৃষ্টিনা নমস্কাৰ দি এয়া দি আছে নিৰামিষ ভাজি, আৰু এয়া হৈছে বৰষা, বৰষাই এয়া সুন্দৰ বুফে ছেটত এয়া দি আছে এয়া চিলি ফিচ, আৰু এয়া বৰষাই আন এটা পাত্ৰত এয়া দি আছে চিকেন, চিলি চিকেন এয়া, আৰু এয়া হৈছে প্ৰকৃতি, তাই দি আছে এয়া খাহী ছাগলীৰ মাংস, তেলাল খাহী ছাগলীৰ মাংস, আৰু এয়া হৈছে মুড়িঘণ্ট, আচলতে বুফে ছেট এটা আহি আছে আমাৰ, সেয়েহে এনেকৈ দিছে, আৰু এয়া হৈছে জেলেপি, আৰু এয়া লালমোহন, আৰু এয়া হৈছে পায়স, আৰু এয়া যুৱতীসকলো ৰাতিপুৱাই সোনকালে আহিলে 7 বজাতে, সেয়েহে তেওঁলোকক খাই ল'ব কৈছোঁ, কাৰণ 1 বাজিবৰ হ'ল, একো খোৱাই নাই তেওঁলোকে এতিয়ালৈকে, সেয়েহে নতুন যুৱতীসকলক খুৱাই লৈছোঁ, আৰু এয়া সুন্দৰ পৰিৱেশত, সেউজীয়া পৰিৱেশৰ মাজত আচলতে গছজোপা কটা নাই গৃহস্থই, এনেকৈ থৈ দিছে ভিতৰতে, আৰু এয়া অতিথিসকলে খাদ্য খাবলৈ এয়া লাইন লাগিছে তেওঁলোকে, আচলতে এনেকৈ খাদ্য খালে নিজৰ মন পচন্দত খাব পাৰে, সেয়েহে এনেকুৱা ব্যৱস্থা কৰা হৈছে। এয়া মই মোৰ লৈ ল'লোঁ এয়া টোপোলা ভাত, যিহেতু ময়ো 6 বজাতে ওলোৱা, একোৱেই খোৱা নাই এতিয়ালৈকে, সেয়া টোপোলা ভাত, দালি, চাটনি, চালাডৰ সৈতে খাই লৈছোঁ, আৰু এয়া যুৱতীসকলে, নতুন যুৱতীসকলে লাজ কৰিছে আচলতে কেমেৰা দেখি, তেওঁলোকে কেমেৰা নহয় আৰু প্ৰথমবাৰৰ বাবে যিহেতু পাইছে মোক, আৰু এয়া ভাত খাই উঠিয়ে, এয়া হৈছে ভেজ কাউণ্টাৰত কি কি আছে, এয়া পাপৰ বাদাম, এয়া হৈছে গৃহস্থই বনোৱা নিজে বনোৱা আমৰ আচাৰ, মিঠা আমৰ আচাৰ, এয়া হৈছে চাটনি, সেউজীয়া চাটনি, গ্ৰীণ চাটনি, আৰু এয়া হৈছে বেঙেনা পিটিকা, তাৰপিছত আনফালে আছে এয়া নিমখ, নেমু, জলকীয়া, এয়া পিঁয়াজ, আৰু এয়া চালাডসমূহ, গাজৰ আৰু তিঁয়হ, আৰু এয়া হৈছে গোবি ফ্ৰাই, ফুলকবি ফ্ৰাই, আৰু এয়া হৈছে টোপোলা ভাত, টোপোলা ভাত বুফে আহি আছে, মই কেইটামান বুফে আনিবলৈ পঠিয়াইছোঁ আইটেম বাঢ়ি গ'ল কাৰণে, সেয়েহে আহি পোৱা নাই কাৰণে এনেকৈ থৈছোঁ, আৰু এয়া আন এগৰাকী যুৱতী এয়া দি আছে ভেজ পোলাও, এফালে আন এটা পাত্ৰত এয়া দি আছে পুৰি, আৰু এয়া আনগৰাকী যুৱতীয়ে এয়া দিছে ভাত, আচলতে পোহৰ আহিছে, সেয়ে পোহৰ অহাৰ কাৰণে মোৰ কেমেৰাটোত আন্ধাৰ আন্ধাৰ দেখাইছে, মোৰ আইফোন নহয় যিহেতু, সস্তীয়া ফোন, আৰু এয়া হৈছে বুটৰ দালি, এয়া আন এগৰাকী যুৱতীয়ে দি আছে এয়া দালি, ঘৰুৱা ষ্টাইলত ডাঠকৈ বনোৱা হৈছে এয়া মচুৰ দালি বিলাহী দি, আৰু এয়া হৈছে আন এগৰাকী যুৱতী, ইয়াত তেওঁলোকে দি আছে এয়া নিৰামিষ ভাজি, আৰু মই আজি নাম ক'ব পৰা নাই যিহেতু মই নতুনকৈ যুৱতীসকলে, কেইগৰাকী যুৱতী নতুনকৈ আহিছে, সেয়েহে মই সকলোৰে নাম ক'ব পৰা নাই, আৰু এয়া দি আছে তাই পনীৰ কাৰী, আৰু এয়া হৈছে ভেজ মাঞ্চুৰিয়ান, ভেজ খোৱা মানুহৰ কাৰণে স্পেচিয়েল এয়া ভেজ মাঞ্চুৰিয়ান, আৰু আছে ভেজৰ আইটেম, আৰু প্ৰায়খিনি চিজিল কৰা হৈ গ'ল, কামবিলাক যথেষ্ট আগবাঢ়িছে, সেয়েহে এইবাৰ আমি ওলালোঁ ধিতাই পুখুৰীৰ আনটো অনুষ্ঠানলৈ বুলি, যিহেতু আজি অনুষ্ঠান 4টা চলি আছে, সেয়েহে গোটেইকেইটা অনুষ্ঠানতে যাব লাগিব, আৰু এয়া আমি আহি পালোহি ধিতাই পুখুৰী অনুষ্ঠানটোত, ধিতাই পুখুৰী অনুষ্ঠানটোতো খাদ্য ৰন্ধন পৰিৱেশনৰ লগতে বুফে ছেট, চাফাই কৰ্মচাৰী সকলো দিয়া হৈছে, আৰু এয়া এটা সুন্দৰ পেণ্ডেলৰ মাজেৰে এয়া আমি গৈ পালোঁগৈ, এয়া ধিতাই পুখুৰীৰ অনুষ্ঠানত যুৱতীসকলে এয়া খাদ্য পৰিৱেশন কৰি আছে, যথেষ্ট সংখ্যক অতিথিৰ আগমন ঘটিছে, যিহেতু
সন্ধিয়া হবৰ হ'ল আৰু ইয়াৰ যুৱতীসকলে খাদ্য পৰিৱেশন কৰি আছে। আমাৰ খাদ্য ৰান্ধনীয়ে ৰন্ধা আৰু আজি খুব সুন্দৰ সুন্দৰ খাদ্য ৰন্ধন কৰা হৈছে এই অনুষ্ঠানতো দেখুৱাই আছোঁ। কেনেকুৱা ছোৱালীকেইজনী? কৃষ্ণ সেইটো পপীয়া বোৱাটো মোৰ নক'বা, আজি মানে মৰিবলৈ বাকী আছে আৰু। অঁ ভাল, অঁ কি বনাইছা? ভাল আছে, চিকেন মজা হৈছে ন? ধিতাইপুখুৰী খাদ্য ৰন্ধনত কি কি আছে আজি চাওঁ। এয়া আছে পাপৰ বাদাম, এয়া আছে চালাড, আৰু এয়া নমিতা নমন্দিতাই নমস্কাৰ দি এয়া দি আছে ভেজ পোলাও, আৰু আনফালে এয়া প্ৰণীতা দুৱৰা তাই দি আছে এয়া ভাত, আৰু এইফালে আমাৰ স্পৃহাই এয়া দি আছে দাইল ডাঠকৈ বনোৱা, আৰু এয়া হৈছে আমাৰ ৰিণী, ৰিণীয়ে দি আছে এয়া নিৰামিষ ভাজি, আৰু এইফালে আমাৰ মৰমী, মৰমীয়ে দি আছে এয়া পনীৰ, শাহী পনীৰ, আৰু আনফালে এয়া মাছৰ সৰিয়হৰ সৈতে, আৰু এয়া আমাৰ নতুন এগৰাকী যুৱতী তাই দি আছে এয়া চিকেন ফ্ৰাই অসমীয়া পদ্ধতিত বনোৱা, আৰু এয়া হৈছে নিহাৰিকা, নিহাৰিকাই দি আছে এয়া ককনাট চিকেন, আৰু মই গৈ পোৱাৰ যথেষ্ট সময় হ'ল, আৰু এয়া হৈছে চুমি, চুমিয়ে দি আছে এয়া বেঙেনা আৰু মাছৰ মাথা, এয়া হৈছে বৰ্ণালী, বৰ্ণালীয়ে নমস্কাৰ জনাইছে, আৰু এয়া দি আছে দুই। আচলতে মই যোৱা বহুত সময় হ'ল, সেয়েহে একেবাৰে শেষৰ সময়ত গৈ পাইছোঁগৈ, সেয়ে খাদ্যবস্তু কমি আহিছে, আৰু এয়া মই যাবলৈ ওলাইছোঁ ঘৰত। ঠিক আছে, যাওঁগৈ, বাই বাই, যাওঁ দেই। যাওঁগৈ, থাকা, ভালকৈ কৰিবা। নমিতা যাওঁগৈ, কাক? অঁ ৰাইজলৈ দি দিয়া, ৰাইজক দি দিয়া, ৰাইজক। আৰু ধিতাইপুখুৰীৰ পৰা বাহিৰে বাহিৰে আহি সোমালোহি তৃতীয়টো অনুষ্ঠান মথুৰাপুৰৰ দৰাৰ বিয়াখনত, আৰু ইয়াত খাদ্য ৰন্ধনত কি কি বনাইছোঁ আমি চাওঁ। এয়া পল্লৱীয়ে এয়া দি আছে এয়া পোলাও, ভেজ পোলাও, আৰু এয়া চিমি, চিমিয়ে দি আছে এয়া ভাত, আৰু মই ইয়াতো আহি 9 বজাতহে উপস্থিত হৈছোঁ, দৰা যাবলৈ হ'ল, আৰু এয়া হৈছে নিজুমণি, নিজুমণি দি আছে দাইল, এয়া বুটৰ দাইল, আৰু এয়া হৈছে দিব্য, তাই দি আছে এয়া নিৰামিষ ভাজি, আৰু এইফালে হৈছে আমাৰ পূবালী, পূবালীয়ে দি আছে এয়া পনীৰ, এয়া মটৰ পনীৰ, আৰু এইফালে আমাৰ এগৰাকী নতুন ভণ্টি, তাই দি আছে এয়া চিলি ফিছ, আৰু অতিথি কমিলেই, মানে দৰা যাবলেই হ'ল, সেয়েহে বস্তুবিলাক কমি আহিলে, আৰু এয়া হৈছে মুড়ি ঘণ্ট, আৰু এয়া দি আছে এয়া ছাগলী মাংস, আৰু একেবাৰে শেষতহে মই পালোহি এয়া ৰসগোল্লা, আৰু এয়া মায়েবেলা অনুষ্ঠানত আহি পাই গ'লোহি মই, আৰু এয়া দৰাঘৰৰ মানুহ চাগে আহিব হৈছে কিন্তু অহা নাই, এয়া আমাৰ সোণাই সমষ্টিৰ বিধায়কক দি আছে এয়া চাহ, আৰু এয়া টোপোলা ভাতৰ ব্যৱস্থা কৰিছে, মানে গৰম গৰমকৈ দৰাঘৰৰ বাবে, আৰু ঘণ্টেক সময়ৰ পিছতে মানুহ আহি পাবহি, অতিথিসকলেও খাই আছে, দুই এজন অতিথিয়ে নিশা প্ৰায় 10:11 বাজিব হ'ল, যুৱতীসকলেও কাম কৰি আছে, বাকীকেইটা অনুষ্ঠানো আমাৰ শেষ হোৱা নাই, 3 অনুষ্ঠানেই আমাৰ ছোৱালী বিয়া, মাত্ৰ এটা অনুষ্ঠান ছুটি হ'ল, আৰু এয়া দেখিছে এয়া দৰাঘৰ মানুহেও খাই ল'লে অৱশেষত, আৰু এয়া ৰাতি প্ৰায় 2 বাজিবৰ হ'ল, এয়া যুৱতীসকলক মই থ'বলৈ বুলি কৈছোঁ, আৰু আচলতে আমাৰ এখন গাড়ী ডিমৌলৈ গৈছে, ডিমৌত, আৰু এয়া হৈছে পিছদিনা, পিছদিনা মাত্ৰ 2 হৈছোঁ দেই, মন কৰিব, 2 হৈয়ে এয়া ৰাতিপুৱা বস্তু বাহানি জীৱন লৈ এয়া যাব লৈছে এটা অনুষ্ঠান 4 ল'ৰা ছোৱালীবিলাকক থৈ মেলি, মাত্ৰ 2 হৈছোঁ লগালগ
আকৌ আহিব লগা হ'ল ইয়াত, কাৰণ বস্তু ওলোৱা নাই, হিচাপ ওলোৱা নাছিলে, হেৰাইছে বস্তু অলপ, ক'ৰবাত সোমাই আছে। এতিয়া লগালগ আকৌ এই বস্তুখিনি লৈ যাবগৈ লাগিব লাকুৱালৈ। ভাবিছক দুঘণ্টা সময় হ'বলৈ পাওঁ, কেতিয়াবা কেতিয়াবা নাপাওঁৱে একেবাৰে। তাৰপিছত লাকুৱাত বস্তু নি আকৌ আজি পেণ্ডেল ডেলিভাৰী দিয়া সময়, তেন্তে দেহা নুশুকাই কি হ'ব, ইমান এনাৰ্জি ক'ৰ পৰা আহিব, এনেকৈ কাম কৰি থাকিবলৈ ৰাতিপুৱাৰ পৰা একদম পিছদিনা ৰাতিপুৱালৈকে কষ্ট যথেষ্ট হয়। বহুতে ভাবে পইচা ঢেৰ পায়, বহুত পইচা পায় বুলি কেনেকুৱা হিংসা কৰে, পাইছোঁ অকণমান সেইকাৰণে কৈছোঁ, কিন্তু এয়াই ইমান কষ্ট হয়। আৰু বস্তু বাহানিসমূহ দিবলৈ বুলি এবাৰ ওলালোঁ লাকুৱাৰ অনুষ্ঠানলৈ, যিটো অনুষ্ঠান আছে 9 তাৰিখে, আৰু আজি ডেলিভাৰী দিব লাগিব আমি। ভিডিঅ'সমূহ চাই থাকিব এনেকৈ, পিছত দেখুৱাম আপোনালোকৰ 9 তাৰিখৰ ভিডিঅ'।